থুৰায়াৰ দেশ ওমানলৈ এবাৰ আহিবা। আৰৱ সাগৰৰ চেঁচামেঘ বাউলি হৈ যেতিয়া আহিব, তুমিও লগতে আহিবা। ফাগুনৰ কথা নুশুনিবা, মিছাতে কথা নিদিবা। থুৰায়াৰ দেশ ওমানলৈ এবাৰ আহিবা। তুমি আহিলে সুগন্ধি বাসুৰেৰে থুৰায়াই তোমাক আদৰিব। থুৰায়াৰ গোন্ধ তোমাৰ শৰীৰ চুই যাব। তুমি কেৱল অনুভূতি ওমান। ফাগুনে ঘৰ বনোৱা থুৰায়াৰ দেশ, ধূলি কেৱল ধূলি, চৌদিশ ধূসৰ। উদং ফাগুনৰ শেষত জীপাল বসন্ত থুৰায়াই নাজানে। কেকটাছৰ দৰে থুৰায়াৰ সপোনবোৰতো উষ্ণ ধূলিতেই ফুলে। এবাৰ আহি কাংতাবীছত থুৰায়াৰ দুচকু নীলা সাগৰত নিজকে হেৰুৱাই চোৱা। মূত্ৰাহত খোজত খোজ মিলাই বজাৰ ঘূৰি, সাগৰৰ পাৰত সন্ধ্যা পাৰ কৰি আদিম ওমানক এবাৰ চোৱা। বেলি বাগৰি কাষৰ দেশলৈ যেতিয়া আঁতৰি যায় সন্ধ্যা নামে, তিৰবিৰ জিলমিল সন্ধ্যা, সুগন্ধি ছটিওৱা ওমানৰ চঞ্চল সন্ধ্যা। থুৰায়ায়ো আবায়াৰে সাজে, মাস্কাটৰল খোৱেৰৰ গতানুগতিক পদপথত আউদৰ লহৰে লহৰে থুৰায়াৰ খোজ পৰে। আৰৱ সাগৰৰ শুকান বতাহে থুৰায়াৰ হিজাবখন বাউলি কৰে।